সোণাপুৰত পুনৰ প্ৰতিবাদী কাৰ্যসূচী ৰাজধানী সম্প্ৰসাৰণৰ বিৰুদ্ধে পুনৰ সোণাপুৰত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ আমি আপোনালোকক দিব ওলাইছোঁ। পুনৰ প্ৰতিবাদমুখৰ সোণাপুৰ, ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ বহু যান বাহন প্ৰতিবাদত স্তব্ধ হৈ পৰিছে। ৰাষ্ট্ৰীয় ঘাইপথৰ যান বাহনৰ চলাচল, ৰাজধানী সম্প্ৰসাৰণৰ বিৰুদ্ধে বিভিন্ন দল সংগঠনৰ সোণাপুৰত প্ৰতিবাদী কাৰ্যসূচী। উজনি নামনিৰ যাতায়াত ব্যাহত হৈ পৰিছে। আমাৰ দৃষ্টাংশ আহি পৰিছে এই মুহূৰ্তত সোণাপুৰত প্ৰতিবাদৰ। ৰাজধানী সম্প্ৰসাৰণ আইন 2017 আমি বিৰোধ কৰিছোঁ। এইকাৰণেই বিৰোধ কৰিছোঁ, ইয়াৰ আগতেও শ্বিলঙৰ পৰা ৰাজধানী সম্প্ৰসাৰণ হৈছিল দিছপুৰলৈকে। এই দিছপুৰত য'ত ৰাজধানী পাতিলে তাত কিন্তু আমাৰ ট্ৰাইবেল মানুহবিলাকক উচ্ছেদ কৰা হ'ল। আজিলৈকে কোনো ধৰণৰ ক্ষতিপূৰণ সংস্থাপনৰ ব্যৱস্থা নকৰিলে, আজিলৈকে সেই মানুহবিলাক ক'ত গ'ল, কি হ'ল, এতিয়ালৈকে আমি কোনো নিশ্চিহ্ন হৈ গ'ল। গতিকে আজিও সেই ধ্বংসযজ্ঞ আকৌ এই চৰকাৰে পাতিছে। ঠিক যেন এনেদৰে জাগীৰোডত পেপাৰ মিল পাতিলে, জাগীৰোডত আমাৰ ট্ৰাইবেল বেল্ট এণ্ড ব্লক আছিলে, সেই ট্ৰাইবেল বেল্ট এণ্ড ব্লক ভাঙি দিয়া হ'ল। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত থকা যিবিলাক মানুহ, সেই মানুহবিলাক আজি নিশ্চিহ্ন হৈ গ'ল। সেই মানুহবিলাকক ক'ত সংস্থাপন কৰিলে, কি ব্যৱস্থা কৰিলে, কোনো উমঘাম নাই। গতিকে আজিও সেইটো এটা ধ্বংসযজ্ঞ, তিৱা জনগোষ্ঠী ধ্বংস কৰা এটা ষড়যন্ত্ৰ চলিছে। আমি এই ষড়যন্ত্ৰ কেতিয়াও নামানো। এই ভুল সিদ্ধান্ত যাৰ কাৰণে আজি আমাক এই ডিমৰীয়া অঞ্চলৰ পৰা উচ্ছেদ কৰাৰ যি ষড়যন্ত্ৰ, আজি গুৱাহাটী ৰাজধানী সম্প্ৰসাৰণৰ নামত আমাক ইয়াৰ পৰা যি উচ্ছেদ কৰিব বিচাৰিছে, তাৰ কাৰণে আমি বৰ দুখ পাইছোঁ আৰু তাৰ কাৰণে আমি এই চৰকাৰক গৰিহণা দিছোঁ।
আৰু কেতিয়াও ইয়াক আমি কাৰ্যকৰী হ'ব নিদিম। এই আন্দোলন আমাৰ ধাৰাবাহিকভাৱে গৈ থাকিব, কেতিয়াও ইয়াক আমি আমাক উন্নতি লাগে, আমি আমাক উন্নয়ন নালাগে বুলি নকওঁ, উন্নয়ন লাগে, কিন্তু এইবুলি আমাক মাৰি উন্নয়নৰ কথা নহয়। আমি প্ৰথমৰ পৰা আমি দাবী কৰি আহিছোঁ যে প্ৰথমতে আমাক গোটেই খিলঞ্জীয়া মানুহক, জনজাতি মানুহক ভূমি পত্তা দিয়ক, ভূমি পত্তা নিদিয়াকৈ তেখেতসকলে ৰাজধানী সম্প্ৰসাৰণ নামক আমাক ইয়াৰ পৰা উচ্ছেদ কৰাৰ ব্যৱস্থা কৰিছে। ই এটা ডাঙৰ ষড়যন্ত্ৰ, ইয়াক আমি প্ৰতিহত কৰাৰ কাৰণে আমি গোটেই ডিমৰীয়া ৰাইজ জাগিছে আৰু জাগিব। ইয়াক এই আন্দোলন আমি ধাৰাবাহিকভাৱে আগন্তুক দিনত আমি লৈ যাম। অসম চৰকাৰৰ যি ৰাজধানী সম্প্ৰসাৰণ আইন 2017 যিখন লৈ আহিছে এস্কাডা, এই এস্কাডাখন আমাৰ ডিমৰীয়া তথা আমাৰ যিসকল খিলঞ্জীয়া লোক ইয়াত বসবাস কৰি আছে সেই লোকসকলৰ বাবে একেবাৰে ভয়ংকৰ আইন, আৰু এই আইনখন আমি কোনো পথে মানি নলওঁ, সমৰ্থন নকৰোঁ, তাৰ বিৰোধিতা কৰি আজি এই প্ৰতিবাদ কৰা হৈছে।